খন্তলি আৰক্ষী থানাত উত্তপ্ত পৰিস্থিতি আৰক্ষীৰ সীমাত মৃত্যু যুৱকৰ আৰক্ষীৰ মতে আত্মহত্যা পৰিয়ালৰ মতে পৰিকল্পিত হত্যা এয়া বকুৰ খন্তলি থানাৰ দৃশ্য লণ্ডভণ্ড হৈ আছে থানাৰ আচবাব বাহিৰত হিয়া ঠাকুৰি ঠাকুৰি কান্দিছে দুগৰাকী মহিলাই থানা চৌহদৰ সহ ৰাইজৰ উত্তেজিত প্ৰতিবাদ কাৰণ হৈছে এজন যুৱকৰ মৃত্যু অঞ্চলটোৰ কুৰাণালী নামৰ এজন যুৱকৰ নিশা আৰক্ষী জিম্মাত মৃত্যু হয় যুৱকজনে কোনো অপৰাধ কৰা নাছিল উদন্ত যুৱকজনক শিক্ষা দিব বিচাৰিছিল পিতৃয়ে পিতৃৰ অনুৰোধত আটক কৰিছিল আৰক্ষীয়ে উৎপাত কৰিছিলে সেইকাৰণে আপোনালোক শাসন কৰি দিয়ক যাতে আমাৰ মানামানি কৰি চলে হ্যাঁ ভাল হৈ যাতে চলে সেইকাৰণে অলপ শাসন কৰি দিয়ক হ্যাঁ সেইখানি দেওয়ার পাছত আমার লড়াটুক মেয়েরা শেষ করে একদম একদম শেষ করে ফেলেছে শেষ করে কোনে মারিছে এই থানার পুলিশে মারছে কিন্তু আজি পুয়া হঠাৎ লকাপথ লবি থকা অবস্থাত উদ্ধার করা হয় কুরানোর মৃতদেহ কিন্তু সঁচাকৈ আত্মহত্যা করলে নে কুরানে আৰক্ষীয়ে এচাটো দিয়া নাছিল নে কুরানক থপ্পড় মাৰিছে নমৰা বুলি মোৰ আজি গাৰ্জেনৰ সন্মুখত লাঠি দি মাৰিছে আমাৰ হোমগাৰ্ড আছিল আপোনাৰ এই চফি আছিল তাৰপিছত আমাৰ এই আলি বোলা এটা আছিল মোক কোৱা মতে তাৰমানে হেৰি চেণ্ট্ৰি কোৱা মতে লকাবৰ ভিতৰত লকাবৰ কিন্তু মই আহি দেখিও মই দেখোঁ যি তাৰমানে অলৰেডি সিহঁতে তাৰমানে নামাইছে কাটিছে সেইখিনি আৰু মই হেৰি কমাবৰ লগে লগে মই জি এম চি মেডিকেল মই এইখিনি মাৰপিট কৰাটো তাৰমানে তো তাৰ গাৰ্জেন নিজেই তাৰমানে এজনক কৈছিল গাৰ্জেনটো কৈছিল চাৰি এক দুইচাতমান দিলে অলপমান ভাল হ'ব নেকি মই জানা পাম তাতকৈ তাৰমানে বেৰ মোৰ প্ৰেজেঞ্চ উত্তেজিত ৰাইজে থানা লণ্ডভণ্ড কৰাত আহত হয় কেইবাজনো আৰক্ষী অৱশেষত উচ্চপদস্থ বিষয়াৰ হস্তক্ষেপত পৰিস্থিতি খাম কাটে গৰৈমাৰীৰ পৰা আনোৱাৰ হুছেইন আৰু বকুৰ পৰা নিৰ্মল দাস আসাম টক্স।